নমস্কাৰ বন্ধুসকল, মোৰ নাম মেহবুব। আপোনালোকে চাই আছে মৰিগাঁৱৰ চেনেল। আজি আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন আপডেট লৈ আহিছোঁ। আজি আপডেটটো হ'ল যে আমি ভিডিঅ'বডি এপছটো ইউজ কৰি আমি কেনেকৈ তাৰ পৰা ইনকাম জেনেৰেট কৰিব পাৰিম। গতিকে সৰু এটা ইন্ট্ৰৰ পিছত আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আমি ভিডিঅ'বডি এপছটো ইউজ কৰি আমি কেনেকৈ তাৰ পৰা ইনকাম জেনেৰেট কৰিম তাৰ বিষয়ে কওঁ শুনক। তো তাৰ বাবে আপোনালোকে কি কৰিব লাগিব, এপছটো অ'পেন কৰিব লাগিব। ইনষ্টল কেনেকৈ কৰিব মই শেষত কৈ দিম বাৰু, আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈ চাব। এইটো এপছটো অ'পেন হৈছে। ইয়াত মোৰ অলৰেডি চাইন ইন কৰা আছে, গতিকে ডাইৰেক্ট এপছটো অ'পেন হৈছে। আপোনালোকে চাইন ইন কৰা ইমান অসুবিধা নহয়। ফাৰ্ষ্ট যেতিয়া ইনষ্টল কৰিব, ইনষ্টল কৰোঁতে আপোনাৰ মোবাইল নাম্বাৰ দি আপুনি কি কৰিব পাৰিব, চাইন ইন কৰিব পাৰিব। গতিকে এইটো হ'ল মোৰ প্ৰফাইল, ঠিক আছে। মই ইয়াত চাইন ইন কৰা হৈ আছে। তে আমি ইয়াৰ পৰা ইনকামনো কেনেকৈ জেনেৰেট কৰিম। তে প্ৰথম কথা হ'ল, ইনকাম জেনেৰেট কৰিব হ'লে ইয়াত আৰ্ণ মানি বুলি লিখা আছে। তাৰ পৰা আমি আৰ্ণ মানি ক্লিক কৰিলে ইয়াত দুটা আছে, এটা আছে টাস্ক চেণ্টাৰ আৰু এটা আছে ইনভাইট ফ্ৰেণ্ড। আপোনালোকে ইনভাইট কৰিও তাৰ পৰা ইনকাম জেনেৰেট কৰিব পাৰিব। আৰু টাস্ক আছে, টাস্কত আপোনাৰ কি হয়, ডেইলি আপোনাৰ ইয়াৰ পৰা কইনছ পাব। ডেইলি আপোনাৰ ফাৰ্ষ্ট ডে 20, নেক্সট ডে 30 কইনছ, তাৰপিছত 3 নম্বৰ দিনা 50টা কইনছ, 20টা কইনছ, এনেকৈ পাই গৈ থাকিব। 7 নম্বৰৰ দিনা কি পাব, 100টা কইন পাব। 100টা কইন মানে হ'ল 1 টকা, ঠিক আছে। তো ইয়াত হ'ল এইটো আপুনি অট'মেটিক ডেইলি যেতিয়া অ'পেন কৰিব এইটো অট'মেটিক হ'ব। তাৰপিছত আহিলে ইনভাইট ফ্ৰেণ্ডটো ক'লোৱে, ইনভাইট কৰি আপোনালোকে তাৰ পৰা কি কৰিব পাৰিব, ইনকাম জেনেৰেট কৰিব পাৰিব। আৰু কেনেকৈ ইনভাইট কৰিব লাগে আপোনালোকে জানেই নিশ্চয়। ইনভাইটত ক্লিক কৰিলে, তথাপিতো মই এবাৰ কৈ দিছোঁ যে কেনেকৈ ইনভাইট কৰিব। ইনভাইটত ক্লিক কৰিলে ইয়াত ইনভাইট টু উইন 200 ৰুপিজ বুলি কোৱা আছে। তো ইনভাইট কৰিলে আপুনি 200 টকালৈ পাব পাৰিব। কেনেকৈ পাব, যেতিয়া আপুনি ইনভাইট কৰিব, আপোনাৰ ফ্ৰেণ্ডজনে যেতিয়া ইনষ্টল কৰিব, ইনষ্টল কৰাৰ লগতে আপুনি 4 টকা পাব। নেক্সট ডে যেতিয়া আকৌ এক্টিভ থাকিব, মানে ফ্ৰেণ্ডজনে আপোনাৰ লিংকৰ পৰা ডাউনলোড কৰি পেলাই সেই ভিডিঅ'বডি এপছটো যদি ইউজ কৰি আছে, 2 নম্বৰ দিনা কি পাব, যেতিয়া ইউজ কৰিব আপুনি 6 টকা পাব। 3 নম্বৰ দিনা যেতিয়া ইউজ কৰিব তেতিয়া আপুনি 10 টকা পাব। আৰু যেতিয়া 21 দিন লাগাতাৰ 21 দিন কণ্টিনিউ যদি আপোনাৰ এপছটো আপোনাৰ লিংকৰ পৰা ডাউনলোড কৰি ইউজ কৰে আপোনাৰ বন্ধুজনে, আপুনি যাক ইনভাইট কৰিছিলে, যদি প্ৰথম দিনাখনৰ পৰা 21 নম্বৰ দিনলৈকে যদি ইউজ কৰে, তেতিয়াহ'লে আপুনি 80 টকা পাব। তো আল্টিমেটলি কিমান পালে আপুনি, 100 টকা পালে, ঠিক আছে। 80 টকা, 90 টকা আৰু 100 টকা। আৰু 100 টকা আপোনাৰ কি হ'ব, নেক্সট যেতিয়া আকৌ সেই ফ্ৰেণ্ডজনে আকৌ কাৰোবাক ইনভাইট কৰিব, ইনভাইট কৰিলে তেতিয়া তাৰ সেইজনে যিটো পাব 200 টকাৰ পৰা আকৌ 100 টকা আপুনি পাব, ঠিক আছে। তো এইটো মই অলৰেডি কেইদিনমান ধৰি ইউজ কৰি আছোঁ। ইউজ কৰি ইয়াৰ পৰা মই বস্তুবিলাক ভাল পাইছোঁ, গতিকে মই ইয়াৰ ওপৰত কথা কৈ আছোঁ। কোনো স্পনচাৰ নহয় এপছটো, মই নিজে ইউজ কৰি পেলাই নিজে এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ, ঠিক আছে। তাৰপিছত ডেইলি ট্ৰেজাৰ বক্স থাকে, ট্ৰেজাৰ বক্স অ'পেন কৰিব পাৰে, তাৰ পৰা কইন আহে। আৰু ইয়াত মই এটা ধুনীয়া প্ৰুফ এটা দেখাই দিছোঁ, চাওক যে ইয়াত 1 নম্বৰ ৰেংকত থকাজনে কি কৰিছে, 1346 ৰেফাৰ কৰিছে। ৰেফাৰ কৰোঁতে আপোনাৰ দেখিছেনে মান্থলি ইনকাম কিমান হয়, ডেইলি ইনকাম কিমান হৈছে, 7522 ডেইলি ইনকাম হৈ আছে ইমানখিনি ৰেফাৰ কৰাত। আৰু ইয়াত 3696, 3685, আপোনাৰ 939 ৰেফাৰ কৰিছে, 1262 ৰেফাৰ কৰিছে। মানে যিমান ৰেফাৰ কৰিব সিমান ইনকাম হ'ব। ইয়াত 131টা ৰেফাৰ কৰিছে, ইয়াত কিমান পাইছে আপোনাৰ 2497 পাৰ ডে'। আৰু উইকলি চাবলৈ গ'লে, উইকলি ক্লিক কৰিলে আপুনি ইয়াত উইকলি দেখা পাব কিমান ইনকাম। এজন ব্যক্তিয়ে উইকলি কিমান 33,000লৈকে, 30,000লৈকে, 29,000লৈকে কি কৰিছে, একোজনে ইনকাম কৰিছে। আৰু মান্থলি চাবলৈ গ'লেতো বিগ এমাউণ্ট এটা পোৱা যায়। মান্থলি যোনজন 1 নম্বৰ ৰেংকত আছে সেইজনে 19,881জন ইনভাইট কৰিছে। আৰু সেই ইনভাইট কৰাৰ কাৰণে কিমান পাইছে, মান্থলি তাৰ 74,000 ইনকাম জেনেৰেট হয়। 2 নম্বৰত 17,944টা ইনভাইট কৰিছে, তেখেতে 73,487 ইনকাম জেনেৰেট হয়। তেতিয়াতো সৰু এমাউণ্ট, বহুত ডাঙৰ এমাউণ্ট। আপোনালোকে যদি ইনভাইট কৰিব পাৰে, ৰেফাৰেল ছিষ্টেমটো যদি ভালদৰে ইউজ কৰিব পাৰে, ইয়াৰ পৰা আপোনাৰ বহুত ইনকাম জেনেৰেট হ'ব। তাৰ উপৰিও ইয়াত মেইনলি ইনকামটো হ'ল আপোনাৰ
ৰেফাৰ কৰিলে আপোনাৰ বিগ এমাউণ্ট এটা পাব আৰু যেটো আপুনি টাস্কবিলাক থাকে টাস্কবিলাক কৰি পেলাই আপুনি ডেইলি 10 টকা 20 টকা আপুনি ইনকাম কৰিব পাৰিব ডেইলি 10 টকাকে হলো মাহত 300 টকা আহি আছে ঠিক আছে তাৰ বাবে আপোনালোকে ইয়াত আছে টেজাৰ বক্স ওপেন কৰিলে 999 লৈকে আপুনি কইনছ পাব পাৰে তাৰপিছত ইয়াৰ পৰা এই গেমছটো ইনষ্টল কৰিলে আপুনি 300 টা কইনছ পাব এটো ইনষ্টল কৰিলে 200 কইনছ পাব 300 200 কিমান হল 500 মানে কিমান 5 টকা খালি ইনষ্টল কৰিব লাগে এফলা আছে এটো ইনষ্টল কৰক 400 ভি ক্লিপত 400 ৰামি 100 এনেকৈ ইয়াত কিমান হল 700 800 এফলা 800 এফলা 500 কিমান হল 8 পাছে 1300 মানে কিমান হল 13 টকা আপুনি ইনকাম কৰিব পাৰিব আপুনি কিমান 1 ঘণ্টাৰ ভিতৰতে কৰিব পাৰিব আৰু ডেইলি আপুনি ইয়াত ভিডিও চাব পাৰিব ভিডিও আপোনাৰ যদি প্ৰথম 5 মিনিটত 50 টা কইন তাৰ নেক্সট 15 মিনিট চলিলে 100 টা কইন আৰু 30 মিনিট আপুনি যদি ভিডিও চাই 150 টা কইন পাব তাৰ উপৰি ইয়াত ধুনীয়া এটা ফিচাৰ্ছ আছে ফিচাৰ্ছটো কি আপুনি যদি ইনকাম নকৰো বুলিও ভাবে ঠিক আছে নালাগে ইনকাম কৰিব আপুনি ইয়াৰ পৰা বহুত ধুনীয়া এন্টাৰটেইনমেন্ট পাব ইয়াত আপোনাৰ ৰিকমেন্ড কৰা ডেইলি টপ মুভিজ বিলাক আছে ওয়েব সিৰিজ আছে ঠিক আছে মুভি পাব আপুনি বিভিন্ন ধৰণৰ ঠিক আছে ওয়েব সিৰিজ দেখা পাব এইবোৰ হল ওয়েব সিৰিজ ধুনীয়া ধুনীয়া ওয়েব সিৰিজ আছে চাব পাৰিব তাৰ উপৰি মিউজিক আছে ইয়াত টি সিৰিজৰ বা যিকোনো ইয়াত আপুনি কোনো প্ৰাইম মেম্বাৰশ্বিপ নোহোৱাকৈ আপুনি ইয়াত যিকোনো গান ফ্ৰীতে শুনিব পাৰিব ফ্ৰীতে ডাউনলোড কৰিব পাৰিব তে ইয়াতকাৰ ধুনীয়া ফিচাৰ কি হ'ব পাৰে অইন নকৰিলে আপুনি সদায়টো মিউজিক আমি শুনোৱে সকলোৱে মিউজিক শুনে গতিকে আমি মিউজিক শুনিব পাৰো ইয়াৰ পৰা ষ্টেটাস চাব পাৰো ইয়াত বিভিন্ন ধৰণৰ ষ্টেটাস আছে আজিকালি ষ্টেটাস দিয়া যায় WhatsApp জতে হক ষ্টেটাস বিভিন্ন ধৰণৰ ইয়াত ষ্টেটাস বিলাক আছে ষ্টেটাস বিলাক আপুনি ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব ধুনীয়া ধুনীয়া ষ্টেটাস আছে তাৰপিছত MV আছে এপছ আছে ইয়াৰ পৰা আপুনি এপছও ডাউনলোড কৰিব পাৰিব বহুত এপছ আছে ধুনীয়া ধুনীয়া এপছ আছে আৰ্নিং জেনাৰেট হোৱা এপছ আছে আপোনাৰ যি মন যায় এপছ বিলাক আপুনি ইয়াৰ পৰা ইনষ্টল কৰিব পাৰিব তে ইয়াৰ ধুনীয়া ফিচাৰ্ছ আছে আপুনি ইনকাম নকৰো বুলি ভাবিলেও আপুনি ইনকাম নকৰিলেও কি হ'ব আপুনি ভিডিও চালে অটোমেটিক আপোনাৰ ইনকাম হ'ব আজিকালি বেকাৰ এসবে মানে কি টেকনলজি জামানা হৈ গ'ল এতিয়া এই টেকনলজিৰ দিনত এন্ড্ৰইড ফোন ফ্ৰীতে ইউজ কৰিবলৈ বহুত বুৰ্বকি কৰা হ'ব আপুনি স্মাৰ্ট মুভ কৰক ইয়াৰ পৰা আপুনি ইউজ কৰক গান শুনক ভিডিও চাওক এভৰিথিং চাওক ইউটিউবৰ ভিডিও পাব আপুনি ইউটিউবৰ ভিডিও সাৰ্চ কৰিব পাৰিব ইউটিউবৰ ভিডিও আহিব গুটেখিনি ডাইৰেক্ট ধুনীয়াকৈ আহিব তে আপুনি সেইবোৰ চালে আপোনাৰ চোৱাৰ লগতে আপোনাৰ ইনকাম জেনাৰেট হ'ব গতিকে ইনেওতো আমি ইউটিউবত চাওঁৱে তাতকে ইয়াৰ এই এপছটোত সোমাই ইউটিউবৰ ভিডিওখিনি চালে তেতিয়া কি হ'ব আমি তাৰ পৰা ইনকাম কৰিব পাৰিম গতিকে এবাৰ ভাবি চাওক এপছটো আপোনালোকে ইউজ কৰি চাওক মই ইউজ কৰিছোঁ মই ভাল পাইছোঁ মই ইয়াৰ পৰা ইনকাম জেনাৰেট হৈ আছে এতিয়ালৈ মই পেমেন্ট লোৱা নাই যেতিয়া ল'ম মই তাৰ পেমেন্ট প্ৰুফো আপোনালোকক দেখুৱাম যে মই পেমেন্ট পাইছোঁ নে নাই আৰু আপোনালোকে ভিডিওটো চাব চাই যদি ভাল লাগে প্লিজ লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰিব আৰু মোক প্লিজ সাপোৰ্ট কৰিব আৰু এই এপছটো আপোনালোকে মই ডেসক্ৰিপচনত লিংক দি দিম সেই লিংকৰ পৰা যদি আপোনালোকে ইনষ্টল কৰে ডাউনলোড কৰে আপোনালোকে 10 টকা তাৰ পৰা মোৰ লিংকৰ পৰা ইনষ্টল কৰাৰ কাৰণে 10 টকা এডভান্স পাব তে বন্ধুসকল ভিডিওটো ইমানতে সামৰণি মাৰিলো বাকি আপোনালোকে চাই ল'ব দেখিছে নিশ্চয় ইয়াত ইউটিউব লিখা আছে ইউটিউব আছে আৰু মোৰ ক্লিক কৰিলে বহুত কিবা কিবি পাব ইয়াত আপোনালোকে বহুত আছে 18+ কন্টেন্টও আছে আপোনালোকে চাম বুলি ক'লে চাব পাৰিব বহুত ধুনীয়া মানে ফেচিলিটি এতিয়া এটো আপোনাৰ কোনো বাহিৰৰ এপছ নহয় ইণ্ডিয়ান এপছ হয় ইণ্ডিয়াৰে হয় বহুত ধুনীয়া ফেচিলিটি দিছে গতিকে আপোনালোকে ইউজ কৰক এন্টাৰটেইন হওক আৰু লগতে ইয়াৰ পৰা ইনকামো জেনাৰেট কৰক মোকো সাপোৰ্ট কৰক তে প্লিজ বন্ধুসকল ভিডিওটো চাই লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব আৰু ভিডিওটো মই ইমানতে সামৰণি মাৰিলো ধন্যবাদ